17 লাখ টকীয়া এখন ছুপাৰ বাইক ধুমুহাৰ গতিত বাইকখন চলাই নিছে অগষ্ট সোহানে পুলিচ বাবুৰ কে সাথ ভাই লোক ইয়া হাইৱে মে এন্ট্ৰি হৈ চুকি হে চলো ৰেস কৰতে ৰেস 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 300 কিলোমিটাৰ প্ৰতি ঘণ্টাত বাইকখন চলাই নিছে এক বিপদজনক স্টান্ট ইউটিউবাৰ অগষ্ট সোহানৰ ভাই চলৰে মেৰে সামনে আৰু পাপা চল ৰে সবতে আগে ভাই পাপানে গলি মাৰ ৰে গাইছ সেয়াই শেষ ছাত্ৰ আছিল দেৰাদুনৰ জনপ্ৰিয় ইউটিউবাৰ সোহানৰ এগৰাকী জনপ্ৰিয় ইউটিউবাৰ নাম অগষ্ট সোহান দেৰাদুনৰ অগষ্ট সোহানে কৰে মটো ব্লগিং অগষ্ট সোহানৰ ছ'চিয়েল মিডিয়াত আছিল বুজন সংখ্যক ফলোৱাৰ্ছ জনপ্ৰিয় ইউটিউবাৰ গৰাকীৰ আছিল এখন কাৱাছাকি নিঞ্জা বাইকো নিজৰ প্ৰিয় বাইকখন লৈ আন্ধিধাৰ দৰে কালিৰ দিনটোতো ওলাই গৈছিল কৰি গৈছিল মটো ব্লগিং অগষ্ট সোহানেতো কল্পনাও কৰা নাছিল 22 বছৰীয়া জীৱনৰ এয়াই শেষ যাত্ৰা বুলি ব্লগৰ জৰিয়তে অগষ্টই অনুৰাগীসকলক কৈছে তেওঁ ক'ত যাব সেই দিনটোত কি কৰিব আগ্ৰাৰ পৰা দিল্লী অভিমুখে আৰম্ভ কৰিছে যাত্ৰা ঘৰৰ পৰা সুস্থিৰভাৱে আৰম্ভ কৰা বাইকৰ গতিক্ৰমাত বাঢ়িছে অগষ্টৰ যিহেতু ছুপাৰ বাইক গতি বৃদ্ধি পালে 300 কিলোমিটাৰ প্ৰতি ঘণ্টাত ঘণ্টাত 300 কিলোমিটাৰ বেগেৰে বাইক চলাই ভিডিঅ' শ্বুট কৰি গৈছে অগষ্টে কিন্তু হঠাৎ ঘটি গ'ল নঘটিবলগীয়া ঘটনাটো ডিভাইডাৰত খুন্দা মাৰে অগষ্টে তাৰপিছতেই তেওঁৰ হেলমেট ছিন্ন ভিন্ন হৈ পৰে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ পথত পৰি ৰয় ইউটিউবাৰগৰাকী এম্বুলেঞ্চ মতা হৈছিল যদিও এম্বুলেঞ্চ আহি পোৱালৈ প্ৰাণ পাই উৰি গ'ল 22 বছৰীয়া অগষ্ট সোহানৰ আলিগড় জিলাৰ টাপ্পাল থানাই মৃতদেহটো জিম্মাত লয় আৰু তাৰ পিছত মৰণোত্তৰ পৰীক্ষাৰ বাবে গ্ৰেটাৰ নয়ডাৰ এটা মৰ্চাৰীলৈ প্ৰেৰণ কৰা হয় উল্লেখযোগ্য যে চলিত বৰ্ষৰ আৰম্ভণিতেই তেওঁক পথত বিপদজনক স্থান কৰাৰ বাবে ভাৰতীয় দণ্ডবিধিৰ অধীনত গোচৰ ৰুজু কৰা হৈছিল নিঃসন্দেহে নিজৰ বিপদজনক বাইক স্থান্তৰ বাবেই এগৰাকী উঠি অহা যুৱকৰ কৰুণ মৃত্যু হ'ল ছ'চিয়েল মিডিয়াৰ কিছু সংখ্যক ফলোৱাৰ্ছৰ বাবেই কৰা এনে ভয়ংকৰ স্থান বৰ্তমান সময়ত আত্মঘাতী হিচাপে চিহ্নিত হৈছে নিউজ ডেস্ক ৰিপৰ্ট কাৰেণ্ট ট্ৰেণ্ড আছাম